ojol saniki. Mugar perar pra bahot sukori pori muga uliyai tak emah puhpal di jalite ba bondhar pasot hijai khuta uliyai kapur prostut koraloki ase ek dighol porikrama muga sumonit ase etio bohu ritiniti parampara ene bohu ritiniti totha paramparar majote okhomar khunali khutar oitijjo edrisotu hoise soraido jilar borhat boruanokor khoriya beta gaur বিশেষ মুগা চুমনিখনত কেইজনমান মুগাপালকে এনেধৰণে নিয়োজিত হৈ আছে মুগাপালন ভিত্তিত এই মুগাপালকসকলৰ কঠোৰ শ্ৰম আৰু একাগ্ৰতাৰ বলতে বজাৰত উপলব্ধ হৈছে মূল্যৱান মুগাৰ কাপোৰ অসমৰ মুগা শিল্পই অসমৰ গ্ৰাম্য অৰ্থনীতিত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে কিন্তু লক্ষ্য কৰিলে দেখা যায় যে এই মুগা শিল্পই যিদৰে প্ৰসাৰ লাভ কৰিব লাগিছিল তাত কিন্তু কৰবাত নহয় কৰবাত কিছু খুকুজাৰৈ গৈছে এই মুগা শিল্পৰ প্ৰতি নতুন প্ৰজন্মই আগবাঢ়ি আহিব পৰাকৈ উন্নত প্ৰযুক্তি নাইবা বিজ্ঞানসন্মত প্ৰতিপালনৰ ধাৰা বৰ্তমানেও সৃষ্টি হোৱা নাই লাভজুখান যদি মুগা কথা কয় আহু খেতি আহুকাল মুগা খেতি কপাল ভাল এতিয়া মুগা খেতি কপাল ভাল হ'ব তেতিয়াতো লাভটো হ'বই এই ঠাইখনৰ নাম খৰিয়াভেটা চুমনি খৰিয়াভেটা চুমনি বুলি ক'লে চবেই চিনি পায় তাৰপিছতো আমাৰ বৰুৱানগৰ এলেকা পৰে তাৰপিছত আগতেও তেনেকৈ পুহিছে পুহিছে যদিও বিশেষভাৱে এইখন চুমনিত কিবা এটা বৰ ভালকৈ সম্ভৱ এই বিলনি হাবি চাবি হোৱাৰ কাৰণে ভালকৈ চাফ চিকুণ নকৰাৰ কাৰণে সম্ভৱ চৰকাৰেও অলপ গুৰুত্ব দিব লাগে কাৰণ কেলে চুমনিখন বৰ আপডালত ৰখা নাই গোটেই হাবি কৰিছে যেতিয়া মুগা খেতিয়কীজন আহে তেতিয়াহে খেতিয়ককেইজনে চফা কৰিলেহে কৰি লোৱা বিশেষকৈ তাৰমানে চৰকাৰৰ ফালৰ পৰা তেনেকৈ চাফ চিকুণ বা তেনেকৈ কৰা আমি দেখা আমাৰ চকুত পৰা নাই কোৱাটাবিলাক তেনেকৈ মানুহ নাথাকে এনেই মুগা পালক আহিলে মানে তেতিয়া থকা হয় আৰু তাৰপৰা কি হ'ল মুগা খৰিকা চৰিকা বান্ধিবৰ কাৰণে বা জালি চালি থ'বৰ কাৰণে তেনেকৈ সুবিধা আছে বাৰু তেনেকৈ আমাক চাবলৈ অহা নাই চৰাইদেউ জিলাৰ বৰহাট বৰুৱানগৰৰ খৰিয়াভেটা গাঁৱৰ এইখন বিশেষ মুগা চুমনি এতিয়া অস্তিত্বৰ সংকটত ভুগিছে কেৱল মুগা পালকসকলৰ প্ৰচেষ্টাতেই জীয়াই আছে এইখন মুগা চুমনি বিভাগীয় লোকে কোনো ধৰণৰ দায়িত্বই পালন নকৰে আনকি এই চুমনিখন পৰ্যবেক্ষণ কৰিবলৈ আহৰি নহয় বিভাগীয় বিষয়া কৰ্মচাৰী বিভাগ তথা চৰকাৰৰ পৰা কোনো সঁহাৰি নোপোৱাৰ পাছত মুগা পালকসকলে প্ৰত্যেক বছৰে এই খেতি কৰি আহিছে আৰু ইয়াৰ মাজতে ৰক্ষা কৰি গৈছে অসমৰ এক প্ৰাচীন শিল্প তথা অসমীয়া জাতিৰ এক গৌৰৱ উজ্জ্বল চানেকি চৰাইদেউৰ পৰা ইন্দ্ৰকৰৰ ৰিপৰ্ট মাই নিউজ এনি